নমস্কার স্বাগতম ইয়া হৈছে দ্রুত সংবাদ ষ্টুডিঅত মই প্রাঞ্জল ৰোমাঞ্চকৰ পৰ্যায়ত দ্বিতীয়খন ছেমি ইডেন গাৰ্ডেনত অব্যাহত দক্ষিণ আফ্ৰিকা আৰু অষ্ট্ৰেলিয়াৰ মাজৰ যুঁজ 213 ৰাণৰ লক্ষ্য সন্মুখত লৈ তীব্ৰ সংগ্ৰাম অষ্ট্ৰেলিয়া একত্ৰীকৰণৰ দিশে সেবাৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ নতুনকৈ আছাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড গঠনৰ সিদ্ধান্ত কেবিনেটৰ 5 ফেব্ৰুৱাৰীৰ পৰা অসম বিধানসভাৰ বাজেট অধিৱেশন গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত দালালৰ দপদপনি ধনৰ বিনিময়ত তেজ যোগানধৰি আৰক্ষীৰ জালত তেজৰ 10টা দালাল এজন ৰোগীৰ আত্মীয়ক দাবী কৰিছিল 10,000 টকা নলবাৰীৰ এছ ইউ চি আৰ কাৰ্যালয়ত দুৰ্বৃত্তৰ গুণ্ডাগিৰি কাৰ্যালয় লণ্ডভণ্ড কৰাৰ লগতে বাহিৰলৈ দলিয়ালে সংগঠনটোৰ নথি পত্ৰ এছ ইউ চি আয়ে দীৰ্ঘদিন নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতিৰ অসামৰিক চিকিৎসালয়ৰ পূৰ্বৰ মৰ্যাদা ঘূৰাই দিয়াৰ দাবীত অব্যাহত ৰাখিছিল প্ৰতিবাদ বোকাজানত 10 কোটি টকাৰ হেৰইন জব্দ এখন বাহনৰ পৰা জব্দ হেৰইনখিনি 130টা প্লাষ্টিকৰ বাকচত লুকাই আনিছিল হেৰইনখিনি মণিপুৰৰ পৰা গুৱাহাটীলৈ সৰবৰাহ কৰিছিল হেৰইনখিনি হেৰইনসহ আটক 2টা সৰবৰাহকাৰী বোকাখাটত গুলীচালনা শিক্ষকৰ ভৰিত গুলী এদিন ডকাইতে লুটি নিলে বাইক আৰু নগদ ধন সৰু ভৰিত গুলী লগা শিক্ষক উদয় চাংবাইক ভৰ্তি কৰোৱা হৈছে যোৰহাট চিকিৎসা মহাবিদ্যালয়ত স্কুলৰ পৰা ঘৰলৈ উভতি অহাৰ বাটত দিন ডকাইতৰ গুলীত বিদ্ধ হ'ল উদয় চাংমাই ডিফলো পথাৰ হাইস্কুলৰ শিক্ষকজনক আদবাটতে আগচিত হৈছিল দুটা দুৰ্বৃত্তই গুলীবিদ্ধ শিক্ষকজনৰ ঘৰ বোকাখাটৰ সেউজী পাৰত ঘোষ লৈ পুনৰ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী দুধনৈৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ত দুৰ্নীতি নিবাৰক শাখাৰ অভিযান উৎকোচ লৈ গ্ৰেপ্তাৰ উচ্চ বৰ্গৰ সহায়ক অশোক ৰাভা দুধনৈৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ৰ উচ্চ বৰ্গৰ সহায়ক ৰাভা হিংসা জৰ্জৰ মণিপুৰত পুনৰ উত্তেজনা আছাম ৰাইফলছ আৰু অস্ত্ৰধাৰী দুৰ্বৃত্তৰ গুলীচালনা টেংনৌপাল জিলাৰ চাইবলত আই ডি বিস্ফোৰণ অসম ৰাইফলছে ঘেৰাও কৰি ৰাখিছে এলেকাটো কোট হেৰাল অঞ্জু দৰ্জীৰ হত্যাকাৰী মনিৰ খান সংখ্যালঘু বিধায়কৰ আত্মীয় হোৱাৰ বাবে হত্যাকাণ্ডৰ পাছতো মনিৰ খান পলাই থকাৰ সন্দেহ ভুক্তভোগী পৰিয়ালৰ ধনৰ বিনিময়ত আৰক্ষীক মেনেজ কৰাৰো অভিযোগ মনিৰৰ বিৰুদ্ধে মহানগৰীৰ প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰীৰ ঘৰত তালাচী স্বত্বাধিকাৰী প্ৰমোদ শৰ্মাৰ ঘৰত আয়কৰৰ অভিযান জোনালীৰ একজটিকা গ্ৰীণছ এপাৰ্টমেণ্টত 10 জনীয়া দলৰ অভিযান প্ৰতীক্ষা হস্পিটেলৰ কৰ ফাঁকিৰ অভিযোগত তালাচী মহানগৰীৰ জু ৰোডৰ জোনালীত থকা প্ৰমোদ শৰ্মাৰ ঘৰত দীৰ্ঘ সময় ধৰি চলিছে কৰ বিভাগৰ তালাচী পুৱা 6:30 বজাৰ পৰা প্ৰমোদ শৰ্মাৰ ঘৰত অভিযান চলাই 10 জনীয়া দলে মৰিগাঁৱত কলেজীয়া ছাত্ৰীক চুৰিকাঘাত কলেজলৈ আহি থাকোঁতে ই ৰিক্সাত অহা সহছাত্ৰী অপৰ্যপৰি চুৰিৰে আঘাত কৰিলে ফাৰিয়া ৰহমান নামৰ ছাত্ৰীগৰাকীক মৰিগাঁও চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আহত ছাত্ৰীগৰাকীক চলন্ত ই ৰিক্সাত 2 যুৱকে টাৰ্গেট কৰিছিল ফাৰিয়া ৰহমানক এটাই মুখত খোপা মাৰি ধৰাৰ বিপৰীতে আনটোৱে চুৰিৰে আঘাত কৰিছিল ফাৰিয়াক উপৰ্যপৰি চুৰিকাঘাতৰ পাছতে ই ৰিক্সাৰ পৰা পলাল 2 দুৰ্বৃত্ত পলাতক দুৰ্বৃত্ত দুটাৰ সন্ধানত আৰক্ষীৰ অভিযান প্ৰেমৰ বাবে অৰুণাচলৰ ৰুক্সিনত বন্ধুক দাৰে খপিয়াই হত্যা কৰিছিল শিৱ বৈশ্যই ভাগিনীয়েকৰে প্ৰেমৰ সম্পৰ্ক ৰখাৰ বাবে অজয় দাসৰে সংঘাত হৈছিল শিৱৰ তাৰেই পৰিণতিত একেলগে খেতি কৰি থাকোঁতে অজয়ক দোষেই কৰি ছিন্নমুণ্ডলৈ থানাত হাজিৰ হৈছিল শিৱ বৈশ্য অজয় দাসৰ হত্যাৰ পাছত স্থানীয় লোকৰ টাৰ্গেট হৈ পৰিল শিৱ বৈশ্য ৰুক্সিন আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পাছতে ৰাইজে জ্বলাই দিলে শিৱ বৈশ্যৰ ঘৰ পৰিস্থিতি উত্তপ্ত হৈ পৰাত নিশা আদালতৰ নিৰ্দেশত আৰক্ষীয়ে পাছিঘাট জেললৈ পঠালে শিৱ বৈশ্য কোকৰাঝাৰত কোনেও ৰুধিব নোৱাৰে নৱকুমাৰ শৰণীয়াক বিজেপি ইউ পি পি এল ফেক্টৰী নহয় নৱকুমাৰ শৰণীয়াৰ বাবে কোকৰাঝাৰত তৃতীয়বাৰৰ বাবে জিকিব বুলি ভৱিষ্যৎবাণী কৰি বৰমাত এই মন্তব্য সাংসদ নৱকুমাৰ শৰণীয়া কোকৰাঝাৰতে নহয় ৰাজ্যৰ লোকসভাৰ 6খন আসনতে প্ৰাৰ্থী দিব নৱকুমাৰ শৰণীয়া নেতৃত্বাধীন গণ সুৰক্ষা পাৰ্টীয়ে দৰং ওদালগুৰি গুৱাহাটী ধুবুৰী তেজপুৰ আৰু ডিফুৰ লগতে উত্তৰ পূবৰ মুঠ 10খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি ঘোষণা কোকৰাঝাৰৰ সাংসদ নৱকুমাৰ শৰণীয়া কৰিমগঞ্জত মৰণ ফাণ্ডত পৰিণত হৈছে ৰাষ্ট্ৰীয় ঘাইপথ ঠিকাদাৰী প্ৰতিষ্ঠানৰ হেমাহীৰ বাবে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হৈছে প্ৰকাণ্ড গাঁত পথ নিৰ্মাণ কৰা প্ৰতিষ্ঠানৰ গাফিলতিত সংঘটিত হৈছে কেইবাটাও দুৰ্ঘটনা মৃত্যু হৈছে কেইবাজনো লোকৰ পশ্চিম কাৰ্বি আংলং জিলাৰ আছু খুনচিত সদৌ হিন্দু ধৰ্ম সুৰক্ষা কমিটিৰ বিশাল জনসভা সেই সভাত খ্ৰীষ্টান ধৰ্ম পৰিত্যাগ কৰি তিৱা আৰু কাৰ্বি জনগোষ্ঠীৰ 30টা পৰিয়ালৰ প্ৰায় 150গৰাকী লোকে উভতি আহিল স্বধৰ্মলৈ সমূহীয়াকৈ সকলোৱে গ্ৰহণ কৰিলে হিন্দু ধৰ্ম মধ্য অসমৰ আৰ্থিকভাৱে দুৰ্বল তিৱা কাৰ্বি আৰু নেপালী লোকক প্ৰলোভিত কৰি ধৰ্মান্তৰিত কৰিছিল একাংশ দুষ্টচক্ৰই খ্ৰীষ্টান ধৰ্মলৈ ব্যাপক হাৰত ধৰ্মান্তৰিত প্ৰক্ৰিয়া ৰোধ কৰাৰ বাবে শেহতীয়াকৈ তৎপৰ হৈছে সদৌ হিন্দু ধৰ্ম সুৰক্ষা সমিতি ডিমৰিয়াৰ মালৈবাৰীত অঘটন কলং নৈত গা ধুবলৈ গৈ সন্ধানহীন বৰঘুলীৰ দেৱেন দাস বুধবাৰৰ আবেলিৰ পৰা সন্ধানহীন হৈ থকা লোকজনক উদ্ধাৰ কৰিবলৈ অব্যাহত আছে আৰক্ষী আৰু এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনীৰ অভিযান মণিপুৰত আৰক্ষী আৰু বন বিভাগে উৎখাত কৰিলে আফু গছৰ বিশাল খেতিপথাৰ যৌথ অভিযানকাৰী দলে নষ্ট কৰিলে 16 হেক্টৰ আফু গছৰ খেতি উখৰুল জিলাৰ চেম্ফুং পাহাৰত চলিল এই উচ্ছেদ অভিযান বিমান পৰিবহণ পৰ্যটন আৰু হোটেল ব্যৱস্থাপনাত স্থানীয় যুৱক যুৱতীক নিয়োজিত কৰিবলৈ গোঁসাইগাঁও মহকুমাৰ শ্ৰীৰামপুৰত স্থাপন কৰা হৈছে বৃত্তিমূলক প্ৰতিষ্ঠান মুনমুন সিংহ চৌধুৰীৰ পৰিচালনাত গঢ়ি উঠিছে কানেকশ্যন পইণ্ট একাডেমী নামৰ প্ৰতিষ্ঠানখন ইতিমধ্যে 42গৰাকী যুৱক যুৱতীৰ প্ৰশিক্ষণ লৈ আছে প্ৰতিষ্ঠানখনত
হাজুথানাত এজাক শিশুৰ কলৰৱ থানা চৌহদত আৰক্ষীয়ে আয়োজন কৰিলে চেপ্টেম্বৰ প্ৰতিযোগিতা প্ৰতিযোগিতাত অংশ ল'বলৈ হাজুথানাত ভিৰ কৰিলে এজাক সন্মানীয়ে হাজু আৰক্ষীৰ পদক্ষেপৰ শলাগ লৈছে বহুজনে কাজিৰঙাৰ কহৰাত জনাঞ্চললৈ ওলাই আহিল বন্যহস্তী কাৰ্বি পাহাৰৰ পৰা নামনিলৈ খাদ্যৰ সন্ধানত অহা হাতীটোৱে আশ্ৰয় লৈছে বিদ্যালয় শংকৰদেৱ শিশু নিকেতনৰ সমীপত হাতীৰ বাবে বৃহস্পতিবাৰে ব্যাহত হ'ল বিদ্যালয়ৰ পাঠদান আজি 16 নৱেম্বৰত সমগ্ৰ দেশে উদযাপন কৰিছে ৰাষ্ট্ৰীয় প্ৰেছ দিৱস ৰাষ্ট্ৰীয় প্ৰেছ দিৱস উপলক্ষে চাফাই অভিযান চলালে কোকৰাচাৰ প্ৰেছ ক্লাবে পৌৰসভাৰ সহযোগত কোকৰাচাৰৰ নতুন ৰেলৱে উৰণীয় ক্ষেত্ৰ পথত পুৱাৰ পৰাই চলোৱা হয় চাফাই অভিযান বৰপেটা প্ৰেছ ক্লাব আৰু জাৰ্নেলিষ্ট ইউনিয়ন অফ অসমৰ বৰপেটা জিলা সমিতিয়ে উদযাপন কৰিলে ৰাষ্ট্ৰীয় প্ৰেছ দিৱস পতাকা উত্তোলনৰ পাছতে বৰপেটা প্ৰেছ ক্লাবৰ সভাকক্ষত অনুষ্ঠিত হ'ল কৃত্ৰিম বুদ্ধিমত্তাৰ লগত সংবাদ মাধ্যম শীৰ্ষক আলোচনা চক্ৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে সৰব অসমীয়া যুৱ মঞ্চ সচলৰ ধৰ্ণাস্থলীত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য হ্ৰাসৰ দাবীত অসমীয়া যুৱ মঞ্চৰ প্ৰতিবাদ কয়লা চিণ্ডিকেটৰ বন্ধৰ দাবীতো সংগঠনটোৰ এই প্ৰতিবাদ দক্ষিণ কামৰূপৰ সোণতলিত চাঞ্চল্যকৰ ঘটনা যৌতুকৰভাৱে স্বামী পৰিয়ালৰ চিকাৰ হ'ল এগৰাকী বোৱাৰী মহিলাগৰাকীক হত্যা কৰি আত্মহত্যা আৰোপ দিয়াৰ অভিযোগ স্বামী নীলাচল নীলচান আলীৰ বিৰুদ্ধে কুৰুৱাৰ বানে গৰকা ধান খেতিত এফালে বনৰীয়া মহৰ উপদ্ৰৱ আনফালে সুৰপোকৰ ত্ৰাস বনৰীয়া মহে পকা ধান গছকি তহিলং কৰাৰ বিপৰীতে সুৰপোকে এফালৰ পৰা নষ্ট কৰি গৈছে ধানৰ সি গহপুৰৰ বিভিন্ন প্ৰান্তত কৃষকৰ দুৰৱস্থা পকা ধান পথাৰত কাটিবলৈ গৈ মূৰে কপালে হাত দিছে কৃষকে বহু কষ্টৰে কৰা খেতিডৰাৰ এনে অৱস্থা দেখি গহপুৰৰ কটকটীয়াত ক্ষমা কৰিব কটকী চুকত কৃষক ৰাইজে পথাৰতে চকুলো টকাৰ বাহিৰে উপায় নাইকিয়া হৈছে কৃষকৰ সোণোৱালী সপোন তচনচল কেইবা মাহজোৰা হাড় ভগা শ্ৰম কৰি কৰা ধান খেতি এতিয়া এফালৰ পৰা তহিলং কৰিছে অচিন পোকে সোণোৱালী পথাৰত পোকৰ উপদ্ৰৱত চকুলো টুকিছে চহা কৃষকে গৃহত লক্ষ্মীক আদৰাৰ সময়তেই এই পোকে এনেধৰণে খেতিপথাৰ নষ্ট কৰাত হাহাকাৰ অৱস্থা গোৱালপাৰা জিলাত বন্যহস্তীৰ সমান্তৰালকৈ সন্ত্ৰাস চলাইছে সুৰপোকে দুধনৈৰ কেইবাখনো ধাননি পথাৰত সুৰপোকৰ আক্ৰমণ কাতিমহীয়া পথাৰত সুৰপোকৰ আক্ৰমণে আতংকিত কৰি তুলিছে কৃষক ৰাইজ ধানৰ লেচেৰি কটা পোকে তহিলং কৰিলে ধাননি পথাৰ কৃষকৰ মাজত হাহাকাৰ অৱস্থা গোচাগাঁও মহকুমাৰ হাৰাফুটা মাটিয়াজুৰি ভাওলাগুৰি সাপকাটা আদি অঞ্চলত ধানৰ লেচেৰি কটা পোকে লেচেৰি কাটি তহিলং কৰিলে নলবাৰীৰ ধাননি পথাৰতো সুৰপোকৰ তাণ্ডৱ এফালৰ পৰা পকা ধানৰ লেচেৰি কাটি তহিলং কৰিছে সুৰপোকে ধাননিডৰাত সুৰপোকৰ উপদ্ৰৱত ত্ৰাহি মধুসূদন কৰিছে কৃষকে বাক্সাৰ বৰিমাখাত নিশা বিধ্বংসী অগ্নিকাণ্ডত জুইতজাহ গ'ল চাৰিখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান অগ্নিকাণ্ডত তিনিখনকৈ ক্ষমা কৰিব তিনিটাকৈ গেছ চিলিণ্ডাৰ বিস্ফোৰণ চাহ দোকানৰ জুইৰ ফিৰিঙতিৰ পৰা অগ্নিকাণ্ডৰ সন্দেহ ঐতিহাসিক আউনীআটী সত্ৰৰ পালনামৰ আজি অন্তিম দিন বিভিন্ন কাৰ্যসূচীৰে 2023 বৰ্ষৰ পালনামৰ আজি সামৰণি পৰিব হাইস্কুল শিক্ষান্ত পৰীক্ষাত সংস্কৃত বিষয়ত অসমৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰা চাৰিগৰাকী মেধাৱী ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা হয় শ্ৰী শ্ৰী গোবিন্দ স্বৰ্ণপদক বঁটা ভাৰত ভূটান সীমান্তত দুগ্ধ উৎপাদনেৰে এজন যুৱকৰ শ্বেত বিপ্লৱ ভাৰত ভূটান সীমান্তৰ চামৰাঙত 1 কোটি টকা বিনিয়োগেৰে উন্নত প্ৰজাতিৰ গৰুৰ ফাৰ্ম খুলিছে ৰামলাল মাহাতোৱে মুঠ 150টা গৰুৰে বিশাল পৰিকল্পনা ৰূপায়িত কৰাৰ দিশ আগবাঢ়িছে ৰামলাল শিৱসাগৰৰ ঐতিহাসিক দিচামুখত গৰাখহনীয়াৰ ভয়ংকৰ ৰূপ খহনীয়াত উটি গ'ল পাৰ্কোপাইন জিঅ'চিডৰ লগতে চলাৰ ফেন্সিং প্ৰকল্প প্ৰতিদিনে বৰলুটিয়ে খহাই নিছে প্ৰায় 2 কিলোমিটাৰ দৈৰ্ঘৰ অঞ্চল জলসম্পদ বিভাগ আৰু জনপ্ৰতিনিধিৰ নিৰাপত্তাত ক্ষোভিত ৰাইজ বাইহাটাৰ গুয়া বাসুদেৱ মন্দিৰ প্ৰাংগণত নাগাৰা নামৰ বিশাল আয়োজন স্বৰ্গীয় আতাৰাম ডেকা আৰু স্বৰ্গীয় সোণেশ্বৰী ডেকাৰ সোৱৰণত গুয়া বাসুদেৱ মন্দিৰ পৰিচালনা সমিতিৰ সহযোগত পৰিয়ালবৰ্গই তৃতীয়বাৰৰ বাবে আয়োজিত কৰিছে এই নাগাৰা নাম ভাৰতত প্ৰবঞ্চিত ৰাছিয়াৰ পৰ্যটক আলেকজেণ্ডাৰ নামৰ পৰ্যটকগৰাকীক প্ৰবঞ্চনা কৰা আশীষ শৰ্মাক বিচাৰি ডিব্ৰুগড় পালেহি কলকাতা আৰক্ষী কলকাতা আৰু গুৱাহাটীত আশীষ শৰ্মাক বিচাৰি নাপায় ডিব্ৰুগড় পালে আৰক্ষী শীতৰ আগমনৰ লগে লগে পৰিভ্ৰমী চৰাইৰে ভৰি পৰিছে আগিয়াৰ সমীপৰ উৰ্পদ বিল উৰ্পদ বিলৰ নান্দনিক দৃশ্য এতিয়া হাত বাউলি মাতিছে পৰ্যটকক সংৰক্ষিত অভয়াৰণ্য হিচাপে চৰকাৰে ঘোষণা কৰাৰ পিছতেই প্ৰতিদিনে শ শ পৰ্যটকৰ আগমন ঘটিছে বিলখনলৈ ডিমা হাছ স্বায়ত্ব পৰিষদৰ নিৰ্বাচনক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিছে পাহাৰৰ ৰাজনীতি সমষ্টিয়ে সমষ্টিয়ে বিজেপি দলৰ মাজত পৰিলক্ষিত হৈছে টিকট কেন্দ্ৰিক যুঁজ পৰিষদৰ 28টা সমষ্টিৰ 26টাতেই খোদ বিজেপিৰ মাজতে আৰম্ভ হৈছে বিসম্বাদ ৰাস মহোৎসৱক লৈ এতিয়া উখল মাখল উজনি নামনি ৰাজ্যৰ চৌদিশে শ্ৰীশ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱক লৈ ব্যাপক প্ৰস্তুতি ৰহাৰ সৰাগাঁৱৰ ৰাস ফিল্ডো মুখৰ হৈ পৰিছে খোল তালৰ মধুৰ শব্দ গুৱাহাটীৰ অগ্নিকাগিৰি নগৰৰ লক্ষ্মী মন্দিৰৰ সমীপত হৰিণাৰ চফৰ স্থানীয় লোকে চিৰিয়াখানাৰ পৰা ওলাই অহাৰ সন্দেহ কৰিছে হৰিণাটো বাক্সাৰ বৰিমাখাত নিশা বিধ্বংসী অগ্নিকাণ্ডত তিনিটাকৈ গেছ চিলিণ্ডাৰৰ বিস্ফোৰণত জাহ গ'ল চাৰিখনকৈ দোকান কলিয়াবৰৰ ঠায়ে ঠায়ে সুৰপোকৰ উপদ্ৰৱ কৃষিপথত সুৰপোকৰ উপদ্ৰৱে এতিয়া চিন্তা পেলাইছে কৃষকসকলক চেলেং চাদৰক অপমান কৰা বদৰুদ্দিন আজমলক চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাৰ প্ৰত্যুত্তৰ বদৰুদ্দিন আজমলক অসমীয়াৰ শত্ৰু বুলি হুংকাৰ মৰিয়নীৰ চৈকতাত বন্যহস্তীৰ তাণ্ডৱ নিশা হ'লেই হলঙাপাৰ গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা জাক জাক বন্যহস্তীৰ দলে সন্ত্ৰাস চলাই আহিছে অঞ্চলটোত আৰু দ্ৰুত সংবাদত এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাজাৰ ডেপ শেহতীয়া কেতবোৰ বিষয়লৈ পেলাই এই মুহূৰ্তত আপোনালোকক আমি কেতবোৰ তথ্য কেতবোৰ খবৰ দিব বিচাৰিছোঁ ম্যানমাৰ কথাটো আহে ম্যানমাৰ বাৰ্মিজ সেনাই ইতিমধ্যে বিভিন্ন স্থানত অভিযান চলাই আছে আৰু বাৰ্মিজ সেনাৰ বিৰুদ্ধেও স্থানীয়ভাৱে পি ডি এফ ডিফেন্স ফ'ৰ্চে ইতিমধ্যে তেওঁলোকৰ যুদ্ধ অব্যাহত ৰাখিছে 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা যেতিয়াই বাৰ্মিজ সেনা যোনটাই তেওঁলোকৰ ম্যানমাৰৰ শাসনভাৰ তেওঁলোকৰ হাতত নিলে তাৰ পাছৰ পৰা পি ডি এফ উৎপন্ন হ'ল পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু সেইটোৱে বাৰ্মিজ সেনাক প্ৰতিহত কৰাৰ বাবে বিভিন্ন স্থানত তেওঁলোকে আক্ৰমণ অব্যাহত ৰাখিছে আটাইকেইখন প্ৰদেশত বাৰ্মিজ সেনাক প্ৰতিহত কৰাৰ বাবে স্থানীয়ভাৱে গঠিত পিপুলছ ডিফেন্স ফ'ৰ্চ অৰ্থাৎ স্থানীয়ভাৱে যুৱক যুৱতীয়ে নিয়োজিত একোটা বাহিনী হ'ল পি ডি এফ কাছিনত যেনেকৈ এটা ফ'ৰ্চ আছে ঠিক একেদৰে ৰাখাইনত আছে ঠিক একেদৰে চিনলেণ্ডত আছে এনেদৰে সকলো পি ডি এফৰ অধীনত স্থানীয় গোটসমূহে তেওঁলোকে বাৰ্মিজ সেনাক প্ৰতিহত কৰাৰ বাবে যুদ্ধ অব্যাহত ৰাখিছে কিন্তু কথা হ'ল ম্যানমাৰত বাহৰ পাতি থকা আলফা অৰ্থাৎ আলফা স্বাধীনৰ কেম্পসমূহ এতিয়া কেনে অৱস্থাত আছে আমি উভতি যাব বিচাৰিছোঁ 2019ৰ সেই দিন জানুৱাৰীৰ শেষৰ ফালে 17 জানুৱাৰী ফালৰ সেই দিনটোৰ কথা যিসমূহত যি কেম্পসমূহত আচলতে বাৰ্মিজ সেনাই আক্ৰমণ আৰম্ভ কৰিছিল ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনৰ আটাইকেইটা কেম্প সেই অঞ্চলচোৱাত তেওঁলোকে আক্ৰমণ কৰিছিল আৰু সেই আক্ৰমণৰ ফলত আলফা স্বাধীনকে আৰম্ভ কৰি এন এছ এন কে তাৰ পাছত বহুকেইটা বিদ্ৰোহী সংগঠন ভাৰতীয় মূলৰ তেওঁলোকে সেই স্থান ত্যাগ কৰিবলৈ বাধ্য হৈছিল অনাই বনাই ঘূৰি ফুৰিবলগীয়া হৈছিল জংঘলে ঘূৰি এক নিৰ্দিষ্ট স্থানত তেওঁলোকে সৰু সৰু কেম্প পাতি বাহৰ পাতি থাকিবলগীয়া পৰিৱেশৰ সূচনা হৈছিল কিন্তু শেহতীয়াভাৱে আলফা স্বাধীনে বিগত 6-7 মাহৰ পূৰ্বে তেওঁলোকে এটা স্থান 2-3টা স্থানত তেওঁলোকে কেম্প স্থাপন কৰিছে বুলি তথ্য আহিছে আৰু শেহতীয়াকৈ তথ্য আহিছে যে অসমৰ পৰা আৰু একাংশ যুৱক যুৱতীয়ে আলফালৈ গমন কৰিছে অৰ্থাৎ ম্যানমাৰ কেম্পলৈকে গৈ যুদ্ধত লিপ্ত হোৱাৰ বাবে আলফা স্বাধীনৰ কেম্পত গৈ সামৰিক প্ৰশিক্ষণ লোৱাৰ বাবে উদ্যোগ গ্ৰহণ কৰিছে কিন্তু ম্যানমাৰৰ শেহতীয়া পৰিস্থিতি এই মুহূৰ্তত জনাব বিচাৰিম যে গৃহযুদ্ধ সদৃশ পৰিৱেশ তাত কোনে ক'ত কেতিয়া বোমা নিক্ষেপ কৰে কোনে কাৰ কেম্পত কেতিয়া আক্ৰমণ কৰে এক অনিশ্চিত ভৱিষ্যত ম্যানমাৰ নিজৰে লোকসকলৰ ওপৰত বাৰ্মিজ সেনাই আক্ৰমণ কৰিছে পিপুলছ ডিফেন্স ফ'ৰ্চে বাৰ্মিজ আৰ্মীক আক্ৰমণ কৰিবলৈ যোৱাৰ ফলত বহু লোক তাত প্ৰাণ দিবলগীয়া হৈছে এক অনিশ্চিত ভৱিষ্যতৰ এই দেশখনত আলফা স্বাধীন তাত আশ্ৰয় লৈ আছে আলফা স্বাধীনৰ ভাৰত ম্যানমাৰ সীমান্তৱৰ্তী যিখিনি স্থানত তেওঁলোকে এতিয়া অৱস্থান গ্ৰহণ কৰি কেম্প 2-3টা কেম্পত তেওঁলোকে অৱস্থান গ্ৰহণ কৰিছে সেইসমূহ কেম্পত অনাগত সময়ত বা এইকেইদিনৰ ভিতৰত আক্ৰমণ চলিব নেকি সেইটো এটা ডাঙৰ প্ৰশ্ন যদি চলে কেনেদৰে চলিব তাত থকা আলফাৰ সদস্যসকলে কেনেদৰে তাক মোকাবিলা কৰিব তেওঁলোকে আৰু কলৈ যাব তাৰ কোনো নিশ্চিত উত্তৰ এই মুহূৰ্তত নাই কিন্তু অসমৰ্থিত সূত্ৰৰ পৰা আমাৰ হাতত পৰা তথ্যমতে বাৰ্মিজ সেনাৰ বিৰুদ্ধে আলফা স্বাধীন এন এছ এন কে তেওঁলোকে এতিয়ালৈকে পি ডি এফৰ হৈ বাৰ্মিজ সেনাৰ এগেইনষ্টত যুদ্ধ ঘোষণা কৰা নাই বা তেওঁলোকে সমুখ সমৰত অহা নাই অৰ্থাৎ বাৰ্মিজ সেনাৰ বিৰুদ্ধে তেওঁলোক নাই অৰ্থাৎ ম্যানমাৰৰ সামৰিক শাসক যোনটা বাহিনীৰ বিৰুদ্ধাচৰণ কৰা নাই আলফা স্বাধীন আৰু এন এছ এন কে এনে ক্ষেত্ৰত তেওঁলোকৰ বিৰুদ্ধে অৰ্থাৎ ভাৰতীয় মূলৰ এই বিদ্ৰোহী সংগঠনৰ বিৰুদ্ধে বাৰ্মিজ সেনাই শেহতীয়াকৈ আক্ৰমণ চলাব নে নচলায় সেইটো অনিশ্চিত কিন্তু শেহতীয়াকৈ যিটো ঘটনা শনিবাৰৰ পৰা দেওবাৰ আজি যোৱাকালি সোমবাৰলৈকে যিখিনি ঘটনা প্ৰবাহ মিজোৰাম সীমান্তৱৰ্তী অঞ্চলচোৱাত চীন প্ৰদেশত সংঘটিত হ'ল সেইসমূহৰ পৰা 5,000তকৈ অধিক লোক তাৰ পৰা ওলাই আহিবলগীয়া হৈছে ঘৰ বাৰী এৰি মিজোৰামত আশ্ৰয় ল'বলগীয়া হৈছে এনে সন্ধিক্ষণত কেনেবাকৈ যদি আন এটা গ্ৰুপে এই ভাৰত ম্যানমাৰ নাগালেণ্ডৰ সিটোপাৰ বা অৰুণাচলৰ সিটোপাৰ ম্যানমাৰত যদি বাৰ্মিজ সেনাই আহি আক্ৰমণ কৰে আলফা স্বাধীনৰ কেম্পত তেতিয়াহ'লে আলফাৰ নেতা সদস্যসকলে ক'লৈকে ঢপলিয়াই যাব বা ক'ত আশ্ৰয় গ্ৰহণ কৰিব সেইটো এক অনিশ্চিত কথা কিয়নো 2019 চনত
বা 2018 চনত যিকেইটা অভিযান চলোৱা হৈছিল পাৰ্মিজ খানাৰ পৰা সেই কিতাপ কিন্তু অতি বিধ্বস্তভাৱে তয়া নয়া এৰি পলায়ন কৰিবলগীয়া হৈছিল আলফা স্বাধীন আৰু এন এছ এন কে বা এন ডি এ বিৰ সেইখিনি সময়ত আছিল এন ডি এ বি এছ তাৰপাছত পি ডি চি কেও তাত আছিল बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। আপুনি চাই আছে দ্ৰুত সংবাদ কলিয়াবৰৰ বৰঘলী বজাৰত অগ্নিকাণ্ডত বিদ্যুৎ পৰিবাহী খুঁটাত ভয়ংকৰ অগ্নিকাণ্ডত চৰ্চাকীৰ বাবে প্ৰস্তুত শ্ৰীলোকাৰ সন্দেহ 370 বছৰীয়া পৰম্পৰাৰে মাজুলীৰ ঐতিহাসিক আউনীআটী সত্ৰত পাঁচদিনীয়াকৈ মহাপাল নামৰ আয়োজন লক্ষাধিক ভক্তৰ উপস্থিতিত আধ্যাত্মিক পৰিৱেশ সৃষ্টি ভাৰত ভূটান সীমান্তত দুগ্ধ উৎপাদনেৰে এজন যুৱকৰ শ্বেত বিপ্লৱ ভাৰত ভূটান সীমান্তৰ চামৰাঙত 1 কোটি টকা বিনিয়োগেৰে উন্নত প্ৰজাতিৰ গৰুৰ ফাৰ্ম খুলিছে ৰামলাল মাহাতৈ শিৱসাগৰৰ ঐতিহাসিক দিচামুখত গৰা খহনীয়াৰ ভয়ংকৰ ৰূপ খহনীয়াত অতিকল পাৰ্কোপাইন চিঅ' চিডৰ লগতে চলাৰ ফেন্সিং প্ৰকল্প বাইহাটাৰ ভূঞা বাসুদেৱ মন্দিৰ প্ৰাংগণত নাগাৰা নামৰ বিশাল আয়োজন স্বৰ্গীয় আতাৰাম ডেকা আৰু স্বৰ্গীয় সোণেশ্বৰী ডেকাৰ সোৱৰণত ভূঞা বাসুদেৱ মন্দিৰৰ পৰিচালনা সমিতিৰ এই বিশেষ পদক্ষেপ ভাৰতত প্ৰবঞ্চিত ৰাছিয়া পৰ্যটক আলেকজেণ্ডাৰ নামৰ পৰ্যটকগৰাকীক প্ৰবঞ্চিত কৰা আশেষ শৰ্মাক বিচাৰি ডিব্ৰুগড় পালে সেই কলকাতা আৰক্ষী কলকাতা আৰু গুৱাহাটীত আশেষ শৰ্মাক বিচাৰি নাপায় ডিব্ৰুগড় পালে আৰক্ষী শীতৰ আগমনৰ লগে লগে পৰিভ্ৰমী চৰাইৰে ভৰি পৰিছে আগিয়াৰ সমীপৰ উৰ্পদ বিল উৰ্পদ বিলৰ নাটনিক দৃশ্য এতিয়া হাত বাউলি মাতিছে পৰ্যটক ডিমা হাজ স্বায়ত্ব পৰিষদৰ নিৰ্বাচনৰ কেন্দ্ৰকৰি উত্তপ্ত হৈ পৰিছে পাহাৰৰ ৰাজনীতি সমষ্টিয়ে বিজেপি দলৰ মাজত পৰিলক্ষিত হৈছে টিকট কেন্দ্ৰিক যুঁজ ৰাস মহোৎসৱক লৈ এতিয়া উখলমাখল উজনি নামনি ৰাজ্যৰ স্বদেশে শ্ৰীশ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱক লৈ ব্যাপক প্ৰস্তুতি গুৱাহাটীৰ অম্বিকাগিৰি নগৰৰ লক্ষ্মী মন্দিৰৰ সমীপৰ হৰিণাৰ চফৰ স্থানীয় লোকে চিৰিয়াখানাৰ পৰা ওলাই অহাৰ সন্দেহ কৰিছে হৰিণাথ বাক্সাৰ বৰিমাখাত নিশা বিধ্বংসী অগ্নিকাণ্ডত 3টাকৈ গেছ চিলিণ্ডাৰৰ বিস্ফোৰণত জাগ হ'ল 450 দোকান 5 দিন ধৰি উত্তৰাখণ্ডৰ টানেলত আবদ্ধ অসমৰ 2 শ্ৰমিকৰ লগতে 40 জন শ্ৰমিকৰ উদ্ধাৰৰ বাবে থাইলেণ্ডৰ পৰা অনা হ'ব বিশেষজ্ঞ ডবকাৰ ৰাজপথত ভয়ংকৰ পথ দুৰ্ঘটনা ছুইফ্ট ডিজায়াৰ আৰু অটোৰ মুখামুখী সংঘৰ্ষত 2জনৰ মৃত্যু মন্ত্ৰী অতুল বৰাক মৃত্যুৰ ভাবুকি দি আটক যুৱক শিৱসাগৰৰ পৰা আটক নিম প্ৰতিম বৰুৱা নামৰ যুৱকজনক হোজাইত মৰেল পুলিচিঙৰ ভয়ংকৰ পৰিণতি পথত কথা পাতি থকাৰ সময়তে 2 পুৰুষ মহিলাক তালিবানী শাস্তি একাংশৰ মহানগৰীত ভাড়াঘৰৰ মালিকৰ বিৰুদ্ধে কিশোৰীক ধৰ্ষণৰ অভিযুক্ত লম্পটক গ্ৰেপ্তাৰ গীতানগৰ আৰক্ষী আৰক্ষী জোৱান ৰাজু কৈৰীক ৰিজাৰ্ভ ক্লজ ডিজিপি কাৰ্যালয়লৈ তলব আৰক্ষী জোৱান কৈৰীক জোৰোদৰ উৰণক্ষেত্ৰত সুৰামত্ত যুৱতীৰ ভিডিঅ' কৰিছিল কেইগৰাকী আৰক্ষী জোৱানে লোকসভা নিৰ্বাচনক লৈ আমিনগাঁৱত বিজেপি মিত্ৰজোঁটৰ প্ৰথমখন বৈঠকত আসন ভাগ বাতৰাৰ সন্দৰ্ভত আলোচনা জি এম চি এইচত আটক তেজৰ 10টা দালাল 10জনীয়া এটা চক্ৰই চলাই আহিছিল তেজ দিয়া নামৰ দালালী শেখ নামৰ এজন লোকে চলাই আহিছিল এই দালালী ৰোগীৰ আত্মীয়ৰ পৰা 10,000 টকা বিচাৰিছিল শেখ নামৰ লোকজনে সুৰেশ বৰাৰ পদত্যাগৰ পিছতেই নগাঁৱত কংগ্ৰেছৰ শক্তি প্ৰদৰ্শন 5 সহস্ৰাধিক কৰ্মীৰ উপস্থিতিত নগাঁৱৰ ৰাজীৱ ভৱনত কংগ্ৰেছৰ কৰ্মী সভাত উপস্থিত সাংসদ গৌৰৱ গগৈ ৰাণা গোস্বামী ৰকুল হোসেন আৰু কেইবাগৰাকী বিধায়ক গোৱালপাৰাৰ বাকাইতাৰীত বন্যহস্তীৰ সন্ত্ৰাস মানুহৰ ঘৰ বাৰী সকলোতে অৱস্থান কৰিছে বন্যহস্তীয়ে প্ৰায় 25-30 জনীয়া হাতীৰ জাকৰ অৱস্থান সন্ধিয়াৰ পৰা হাতীৰ সন্ত্ৰাস চলি থকাৰ পিছতো খবৰ নাই বন বিভাগত কৰ্ণাটক বিজেপিৰ নৱনিযুক্ত সভাপতি পদত ডি ৱাই বিজয়েন্দ্ৰ বুধবাৰে বেংগালুৰুস্থিত দলৰ ৰাজ্যিক কাৰ্যালয়ত দায়িত্বভাৰ গ্ৰহণ কৰে নৱনিযুক্ত সভাপতিগৰাকীয়ে পূৰ্বৰ সভাপতি নলিন কুমাৰ কাটিলৰ পৰা দলে দায়িত্ব জম্মু কাশ্মীৰত নামিছে শীতৰ প্ৰকোপে নৱেম্বৰৰ আৰম্ভণিতে কোবাই গৈছে জম্মু কাশ্মীৰক বুধবাৰে পুৱা প্ৰচণ্ড কুঁৱলী ঢাকি ধৰা শ্ৰীনগৰত সৰ্বনিম্ন তাপমাত্ৰা হয় 1 ডিগ্ৰী চেলচিয়াছ পঞ্জাৱৰ অমৃতসৰত ড্ৰোন উদ্ধাৰ সীমান্ত সুৰক্ষা বাহিনীয়ে ৰোৰানৱালা কুৰত গাঁৱৰ খেতিপথাৰৰ সমীপত উদ্ধাৰ কৰে এখন ড্ৰোন ড্ৰোনখনত মিৰিয়াই থোৱা অৱস্থাত উদ্ধাৰ কৰে নিচাজাতীয় সামগ্ৰীৰ পেকেট শিৱসাগৰৰ জয়সাগৰ সাংস্কৃতিক কেন্দ্ৰৰ উদ্যোগত অহা 26 আৰু 27 নৱেম্বৰত পৰাগচলিহা খেলপথাৰত উদযাপন কৰা হ'ব ৰাস মহোৎসৱ এই উপলক্ষে বৃহত্তৰ জয়সাগৰবাসীৰ সহযোগত ব্যাপক প্ৰস্তুতি চলোৱা হৈছে শতাধিক কিশোৰ কিশোৰী তথা যুৱতীয়ে নিতৌ কৰিছে ৰাস ক্ৰীড়াৰ আখৰা উত্তৰ কামৰূপ জিলাৰ অগ্ৰণী উচ্চ শিক্ষাৰ অনুষ্ঠান হ'ল পূব কামৰূপ মহাবিদ্যালয় 1972 চনত স্থাপিত মহাবিদ্যালয়খনিয়ে এইবেলি সোণালী জয়ন্তী বৰ্ষ অতিক্ৰম কৰিব সেই উদ্দেশ্যে অহা 17, 18 আৰু 19 নৱেম্বৰত সোণালী জয়ন্তীৰ সামৰণি অনুষ্ঠান বাঁহেৰে সপোন ৰচা ওদালগুৰিৰ এগৰাকী ব্যক্তি সোণাঞ্চলীৰ টংকেশ্বৰ শৰ্মা নামৰ লোকজনে প্ৰায় 40 বছৰ ধৰি জড়িত হৈ আছে বাঁহ শিল্পৰ সৈতে জাপি পলৰ লগতে মহিলাৰ ব্যৱহৃত সামগ্ৰী তৈয়াৰ কৰি চৰ্চিত হৈছে ব্যক্তিজন
গোর্খা জনগোষ্ঠীর লোকসকলের পরম্পরাগত কৃষিভিত্তিক সাংস্কৃতিক তথা জাতীয় উৎসব তিহার বরসলা বিধানসভা সমষ্টির বিধায়ক গণেশ কুমার লিঙ্গুর বাসগৃহত অনুষ্ঠিত হয় তিহার উৎসব। গোলাঘাটৰ মৰঙি মৌজাত অধিক ভয়াবহ রূপ লৈছে হাতী বানৰ সংঘাতে। চাহ বাগিচাত কাম কৰি থকা শ্রমিকলৈ চোচা বন্যহস্তীৰ প্ৰায় 80-90টা হাতী এটাত সন্ত্ৰাস চলাইছে। ৰঙাপুৰত নিশা হোৱাৰ লগে লগে বন্যহস্তীক চলাই সন্ত্ৰাস। পকিবলৈ ধৰা ধাননি পথাৰত বন্যহস্তী জাকে খাদ্যক চকিত অভিলং কৰে আৰু যাৰ ফলত মূৰে কপালে হাত দিয়ে কৃষকে। বাক্সাত কেইগৰাকীমান যুৱকৰ প্ৰশংসনীয় পদক্ষেপ। দীপাৱলীত ব্যৱহাৰ কৰা কলগছ যোগান ধৰিলে বনৰীয়া হাতীক। 20 বছৰৰ পিছত আশাৰ এঙনি দেখিছে গ্ৰহাৰ গছপৰাৰ এটা বৃহৎ অঞ্চলৰ খেতিয়ক ৰাইজে। অঞ্চলটোৰ একমাত্ৰ তথা গুৰুত্বপূৰ্ণ জলসিঞ্চন আঁচনিখন সুচল কৰাৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে। বিশেষভাৱে সক্ষম নলবাৰীৰ অস্মিতা বৰ্মনৰ সাফল্য। ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ ৰাজ্য সমাৰোহত ৰাষ্ট্ৰীয় পৰ্যায়লৈ নিৰ্বাচিত অস্মিতা। জামগুৰিহাটত গোৰ্খা সম্প্ৰদায়ৰ ৰাইজে উদযাপন কৰে দেউচি ভৈলী। জামগুৰিহাটৰ মৰিহতীত গোৰ্খাসকলৰ পবিত্ৰ উৎসৱ ভাইটিকাৰ লগত সংগতি ৰাখি নিশাৰ ভাগত পুৰুষ মহিলাসকলে ঘৰে ঘৰে প্ৰদৰ্শন কৰে দেউচি ভৈলী। করিমগঞ্জের বারৈ গ্রামত সাম্প্রদায়িক সম্প্রীতির নিদর্শন। বৃদ্ধাশ্রমত মৃত্যু হওয়া হিন্দু বৃদ্ধর শেষ যাত্রাত অংশ ললে মুসলমান যুবক। গোলাঘাট জেলা কৃষক মুক্তি সংগ্রাম সমিতি আর ছাত্র মুক্তি সংগ্রাম সমিতির ব্যতিক্রমী পদক্ষেপ। দেওয়ালীত ব্যবহৃত কলগছ কাজিরঙার হাতিক যোগান ধরলে সংগঠনটির সদস্যসকলে। জটিল রোগত আক্রান্ত বড়মা থানার অন্তর্গত মৌখুলি গাঁর আনন্দ রামচিয়ারী আর কুসুমী রামচিয়ারীর একমাত্র কন্যা এলিসা রামচিয়ারী সহায়ের প্রয়োজন। উত্তর গুয়াহাটির পার্শ্ববর্তী বমন পথারত ভাতৃ তৃতীয়ার আনন্দ উৎসাহ। গাঁওবাসীর ঘরে ঘরে উলহ মালহরে পালন ভাতৃ তৃতীয়া। গোসাগর কেভিকেট পি এম কে এস এন 15 সংখ্যক কিস্তি প্রদান কার্যসূচী টেলিভিশনযোগে প্রত্যক্ষ করে হিতাধিকারী প্রধানমন্ত্রী নরেন্দ্র মোদী অনুষ্ঠানের শুভারম্ভ করে। ডক্টর অনিল শইকীয়ালৈ সদৌ শিবসাগর জেলা ছাত্র সন্থায় প্রবর্তন করা সাহিত্য রথী রসরাজ লক্ষ্মীনাথ বেজবৰুৱা বঁটা 2023 বিশিষ্ট লোক সংস্কৃতির গবেষকগৰাকীক এই সন্মান। মহানগরীর লালমাটিস্থিত ইন্ডিয়ান ইনস্টিটিউট অফ এন্টারপ্রেনরশিপ প্রেক্ষাগৃহত স্কিল ডেভেলপমেন্ট আর এন্টারপ্রেনরশিপর যুটীয়া প্রশিক্ষণ অনুষ্ঠান 17 সেপ্টেম্বর মুক্তি হওয়া পি এম বিশ্বকর্মা স্কিমর অধীনত এই অনুষ্ঠান। পুনের বিকল হল কাজিরঙার এনিমেল করিডর স্থাপন করা সেন্সর ক্যামেরা। যাওয়া 3 নভেম্বরের নিষ্ক্রিয় ক্যামেরা আর স্পিড সেন্সর। উল্লেখযোগ্য যে বন্যপ্রাণী সুরক্ষার প্রতি লক্ষ্য রাখি এই ব্যবস্থা লওয়া হয়েছে। নবকার ভেলৌগুড়ির বৃহৎ সজাগতা সভাত বিধায়ক জিতু গোস্বামী। ড্রাগছ মদ গাঞ্জা বাল্যবিবাহ আর বহু বিবাহের বিরুদ্ধে অনুষ্ঠিত হওয়া সজাগতা সভাত অংশগ্রহণ বিধায়কগুলো। করিমগঞ্জত এগারী বাংলাদেশী আটক। নিশার অন্ধারত কুশিয়ারা নৈ সাঁতুরি করিমগঞ্জ সীমাত প্রবেশ করা বাংলাদেশী যুবকক আটক সীমান্ত সুরক্ষা বাহিনী। ভঙাগড়ত শিশু পকেটমারের ধরার পাশতেই আতঙ্কিত হয়ে পড়েছে গুহীবাসী। গুহীর এটা উত্তর গুহীতো পিটপিটাই ঘুরে পড়ছে এনে বহু শিশু পকেটমার। আমসাং অভয়ারণ্যত চলিছে বনাঞ্চল ধ্বংসর অঘোষিত প্রতিযোগিতা। রিজর্ট নির্মাণের নামত চন্দ্রপুরের পানবাড়ীত চলিছে বনাঞ্চল ধ্বংসর প্রতিযোগিতা। হাত শিঙিমারির ফুলের চলাত এডোখর মাটিক লোক প্রচন্ড কাজিয়া। দুই পদের মাজত পুরুষ মহিলায় হাতে হাতে লাঠি দা লো আক্রমণ করলে এটাই আন্তপক্ষ। বোকাজানত 6 কোটি টাকার মরফিন সহ আটক দুই সরবরাহকারী। খাকুরা জাঞ্চিত নিয়মীয় নাকাতালাচিত জব্দ হয় মরফিন। শ্বুটিংথলীত সেলফি লবলৈ অহা অনুৰাগীক চৰখুধৰ পেছদিনা ছচিয়েল মিডিয়াত ক্ষমা খুজিলে অভিনেতা নানা পাটেকাৰে। শ্বুটিঙত এটা চটৰ মনিটৰ কৰি থকা অৱস্থাতে এই ঘটনা সংঘটিত হৈছে। গাজা দখল কৰাৰ দিশে ইছৰাইলী সেনাৰ তীব্ৰ অভিযান। 41 দিনৰ যুঁজৰ অন্তত এক প্ৰকাৰ পতনৰ দিশে হামাছৰ আধিপত্য। এয়া আছিল আজিৰ সংবাদ। নমস্কাৰ।